কেলাই ব্যাক টু ব্যাক মাল খাই আছে। অ মা, পাপাৰ লগত কথাখিনি আলোচনা কৰিলানে? মোক কিন্তু এনে টেনচন নিদিবা, বুজিছানে? ৰচোন, সময় পোৱা নাই। এনে একেবাৰে মিনিষ্টাৰগৰাকী, কথাবোৰ অলপ ছিৰিয়াছলি লোৱা। ছোৱালীঘৰৰ মানুহে তোমালোকক মাতিছে ন? ডেট ফিক্স কৰা, বাছ। বিয়া এখন পাতো বুলিলে পাতিব পাৰে নেকি? অলপ ধৈৰ্য ধৰ, পাপাৰো গাটো বেয়াচোন। সেইকাৰণেতো কৈছোঁ, এটলিষ্ট বুঢ়া মৰাৰ আগত বুঢ়াৰীকৰ মুখখন দেখি যাওঁ। সেয়া বদিয়া কি কথা ক? সেইচব মই নাজানো, মুঠতে বিয়া ফিক্স কৰা, নহ'লে মই ঘৰ এৰি গুচি যাম। শুনচোন, বাই। চালা, প্ৰথমবাৰৰ বাবে ছোৱালী এজনী পতিছে, তাই বিয়া পাতো পাতোকে পাগল কৰি পেলাইছে। কেলা ঘৰৰ মানুহবিলাকে বুজি নাপায়, লগৰ ল'ৰাবিলাকে হাঁহে মোক ভাৰ্জিন গুঞ্জন বুলি। কোচত লোৱা বাচ্চা ল'ৰাবিলাকো ডাঙৰ হৈ এতিয়া লিভ ইনত থাকে, আৰু মই ষ্টেৰিং হিলাই থাকোঁতে যাব। এমাহ হৈ গ'ল, কল্প আজিলৈকে মোক আনব্লক কৰা নাই। এইবাৰ মানে তাই ফাইনেল ব্ৰেকআপ দিলে মোক। না খাব পাৰিছোঁ, না শুব পাৰিছোঁ, না হাগিব পাৰিছোঁ, পাৰিছোঁ যদি পাৰিছোঁ অকল ট্ৰেজেডি ফালিব পাৰিছোঁ। ভালপোৱাৰ নামত যে এই ছোৱালীবিলাকে ল'ৰাবিলাকক কুত্তা কৰি পেলায়। কল্পু, অন্তৰৰ পৰা হাও লাগিব পাৰি তোৰকে। হে, তাইৰ চেহেৰাটো লৈহে লেবেল, নুমে নুম গজক মুখখনত, যাতে চিৰিয়াখানাৰ চিম্পেঞ্জিৰ লাজ পায় দেখি। তাইতো কোনোবা নহয় কোনোবা ল'ৰা এটা পতাই কেলা টিলিঙ বজোৱাই আছে, আৰু মই নাই, ময়ো দেখাই দিম, ময়ো কোনোবা এজনী ছোৱালীক ভাল পাম, কোনোবা নহয় কোনোবা এজনীক পটামেই। হে কল্পু, কল্পু ৰিটাৰ্ণ। মোবাইলত কিবা সন্দেহযুক্ত বস্তু নাইতো? এক মিনিট, জীয়াই আছ যে তই, ফোন কৰিলে ৰিচিভ নকৰ, হোৱাটছআপত মেছেজ দিলে চিন কৰি ৰিপ্লাই নকৰ। চাদৰ কি হ'ল, এনি প্ৰব্লেম? নাথিং, গুৱাহাটী কেতিয়া আহিলি তই? পৰহি আহিলোঁ, সেইকাৰণে তোক কল মেছেজ কৰি আছিলোঁ। আই হেভ এ গুড নিউজ। কি গুড নিউজ অ'? আই এম ইন লাভ, বিয়া পাতিম বে মই। তই বিয়া ভাল পোৱা? কিয়, মতা নহয় নেকি? মই আই এম ষ্ট্ৰেট মেন। টেষ্ট কৰিবলৈ ময়ো নহয়, সেইবোৰ কথা বাদ দে। বিৰাট ভাল ছোৱালী এজনী পাইছোঁ বুজিছ, বিয়া পাতিম বুলিও কৈছে, আৰু মা পাপা আহিব চাগে সিহঁতক লগ কৰিবলৈ। মানে ইয়াৰে ছোৱালী? ইয়াৰে ছোৱালী, ফেচবুকত চেট কৰি কৰি হৈ গ'ল আৰু, লগো পাইছোঁ দুবাৰমান। ফেচবুকত পোৱা
কেনেকৈ বিশ্বাসত ল'বি? তই তাইৰ পাছ জান? পাছতে কি মতলব? গাহৰি মাংসৰ লগত ভাজি খাবি নেকি? তাই বিৰাট ক্লিন হাৰ্টেড, বিৰাট জেণ্টেল। আরে মানুষ চেহারা দেখলে ধরব পারি নয়, মোক বিরাট ভাল পাইবে, বম কেয়ার করে। কি হল তোর, তুই কেউ কান্দিস? তোর লাভ স্টোরি শুনি জানলে মনত পড়ে গেল, ব্রেকআপ হল বে আমার, মরি যাম লাগে। বি লাইক এ ম্যান, মতা হ, এইবোৰ ট্ৰেজেডি চেজেডি বাদ দে, এজনীহে গৈছে দহজনী আহিব, চিল ইয়াৰ। সঁচা ভাল পোৱা? পাহৰিব নোৱাৰি জান, ফাকিং মেমৰিজ, অশান্তি, প্ৰত্যেকটো বস্তু ৰিলেট হৈ যায় ন? পাবি বে ছোৱালী, ভাল ছোৱালী এজনী বিচাৰি বিয়া পাত, মোৰ দৰে। বিয়া কি খুৱাম তাইক? আৰে মেইনটেনেঞ্চ আছে ভাই। আরে বুট বাদাম খুৱাবলৈ ঘোঁৰা বিয়া পাতিবলৈ দিয়া নাই, তই যি খাও তাকে খুৱাবি, আৰু তোৰ মা বাপেৰ পইচা তই নোৰালে কোনে উৰাব? মোকে চা, মইনো কোন চা, অপেন ইউনিভাৰ্চিটি দিন নে মই ক'ৰবাত ইনকাম কৰোঁ। পইণ্ট আছে বে তোৰ কথাত। কি নাম আছিল তোৰজনীৰ? ছোৱালী তই যিহে টি শ্বাৰ্ট হলোৱা দি সলাও, কেই নম্বৰ আছিলে এজনী? 11। চা, মই কিন্তু এটা লয়েল লভাৰ হয়, এটা সময়ত যিজনীক ভাল পাওঁ তাইকে ভাল পাওঁ, সচ্চে দিল সে। আৰু এই নাম কেলা বালজনীৰ নাম মুখলৈ আনিবলৈকে মন নোযোৱা হ'ল। বাদে, যি গ'ল গ'ল, মোৰজনীৰ ফটো দেখুৱাওঁ ৰ। অহ, তই কিন্তু মোৰ বিয়াত ছাতি ধৰিব লাগিব। দেখা চাওঁ, এটা কথা, এই ভনীয়েক চনীয়েক আছে নেকি? নাই, মায়ে ফোন কৰিছে ৰ। অমা, সব ফ্ৰেণ্ডৰে লাইফ ছেট হৈ গ'ল, কিন্তু মোৰ গাড়ীখন আটকি থাকিলে। আৰু গুঞ্জনৰ পুতেক জীয়েকে মোক বৰ্তা বুলি মতাৰ আগতে মই কোনোবা ছোৱালী এজনী পচন্দ কৰি বিয়া পাতিব লাগিব। ৰাইট, বিয়া পাতিমেই মই, কিন্তু বিয়া পাতিম কাক? ঐ, মাহঁতৰ পৰা গ্ৰীণ ছিগনেল পাই গ'লো, কালি গুৱাহাটী আহি আছে মা পাপাহঁত ছোৱালীৰ ঘৰ চাবলৈ। এইছ, মজা খবৰ। হেৰি, এই মাল খাই দিওঁ, এইকেইদিন ট্ৰেজেডিত খাই আছিলোঁ, আজি তোৰ ফূৰ্তিত খাই দিওঁ। নাই নাই, দিনত নাখাওঁ, তাতে মোৰজনীয়ে মদ খালে বেয়া পায়। গৈ থাকোঁতে, তাইক লগ কৰিবলৈ আছে। ফটো নেদেখুৱালি যে? বাদ দে, হোৱাটছআপত পঠাই দিম, ছোৱালী ঘৰলৈ তয়ো যাব লাগিব। বাই, যা, ৰেডি থাকিবি। চিয়েৰছ। তহঁতি দুটা যে আহিলি, মনটোকে ভাল লাগিছে। আরে, বেয়া সময়ত লগ দিয়াটোহে আসল দোস্তি, তই চিন্তা নকৰিবি, আমি সদায় তোৰ লগত আছো। লাইফটো কিবা খেলিমেলি হৈ গ'ল রে, হাঁহিছ যে তই? সালমান খানৰ দৰে ইমোশনেল ডাইলগ নেমাৰিবি, তোৰ মুখত শ্বুট নকৰে। আরে ছোৱালীহে, এজনী পতাই ল, নোৱাৰিলে ক, মই কিবা এটা বেলেগ মেনেজ কৰি দিম, অলপ খৰচা হ'ব কিন্তু মজা পাবি। ফালতু চখ নাই মোৰ, এটাচমেণ্টৰ কাৰণে পাৰ্টনাৰ লাগে, নট অনলি ফৰ। ৰাইট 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 ৰাইট। আচ্ছা, তই বৰশী টোপাব জাননে নাই? বৰশী জানো, কিয়? ছোৱালীবোৰ পানীত থকা কাইণ্ড অফ মাছ বুলি ধৰি লচোন, আৰু তই তাত টোপ দিব লাগিব, আৰু সেই মাছ মানে ছোৱালী বৰশীত ফচিলে বলিলে কাম তামাম। বৰশীও আছে, টোপো আছে, কিন্তু টোপাম ক'ত? নদীত, মানে মেক্সিমাম ছোৱালী ক'ত থাকে? ঘৰত নাইবা হোষ্টেলত, না ইনষ্টাগ্ৰামত। আই চি, ইনষ্টাগ্ৰামত ছোৱালীবোৰক ফ'ল' কৰ, দেন মেছেজ, চাবি বা নহয় কোনোবা এজনী তোৰ বৰশীত ফচিবই। ঠিক কৈছে বে, আগতে ট্ৰাই নকৰা নহয়,
এই কল্পজনীৰ কাৰণে হোৱাটছএপ ফেচবুক সব একাউণ্ট ডিএক্টিভেট কৰি পেলালোঁ। বৈদ্য সন্দেহবাদী ন তাই? আরে তাই নাই যেতিয়া পুনৰ সেই একাউণ্টকেইটা একটিভেট কৰ আৰু বৰশী পেলা। একদম, আজি ৰাতিৰ পৰাই লাগি যাম। অৰে অলপ লাহে লাহে খানা। আরে খাওক না, মদ হে। ঐ এক মিনিট ৰ গার্লফ্রেন্ড। ওকে তহঁতি মাত নামাতিবি দেই। হেল্ল' বাবু বাবু, কি কৰিছে মোৰ বাবুটোৱে? এনেই টিভিত চিনেমা চাই আছিলোঁ। তুমি? মই তোমাক মিছ কৰি আছিলোঁ। তুমি মোক মিছ নাই কৰা। কিয় নকৰিমনো? তাকে চিনেমা চাই চাই তোমাৰ কথাই ভাবি আছিলোঁ। তুমি হিৰোইনজনী যেন আৰু মই যেন হিৰো। অ' চুইট, মোৰ বাবে গান এটা গোৱা না। অ' গান? আৰু মই কি গান গাম? ৰবা ভাবো। ভাবা আকৌ। এতিয়া কেলা কি আমি ইয়াক গান শুনিব লাগিব নেকি? কি গাবা কি গাবা, ধূলিকণাটো গোৱা। ধূলিকণা? ধূলিকণা অ ঘৰি কবিতা উন্মনা বিচাৰি ঠিকনা ঠিকনা দেখো আল। নহয় না, দেউতাই কাহিছে, মই তোক পাছত কল বেক কৰি আছো। আচ্ছা ঠিক আছে, লাভ ইউ। লাভ ইউ টু বেবি, বাই বাই। তহঁতে অলপ বেছি কৰ বে। তই ধূলিকণা গানটো যিটো ষ্টাইলত গালি নহয়, জিৰাফেও তেনেকে নাগায়। আৰু জুবিন দাই এইটো গান শুনিবলৈ হয় নহয়, এই বটলে তেওঁ নিজে মূৰত মাৰি ল'ব বে। আৰু ইউ কমেডি মি, হেই বাদ দে না সেইবোৰ। চা, যদি ইয়াৰ গাৰ্লফ্ৰেণ্ড থাকিব পাৰে, তোৰ কিয় নাথাকিব? আৰু ই তাইক ক'ত লগ পোৱা বুলি ভাবিছ? ইনষ্টাগ্ৰামতে। তই এটা কাম কৰ, তোৰ পাৰ্চনেলিটি ডেভেলপ কৰ, গেট আপটো চেঞ্জ কৰি দে আৰু হেপ্পী হ। এইটোৱে স্মাইলিং ফেচ। এজনী কি এনেকে থাকিলে তই ট্ৰাকে ট্ৰাকে ছোৱালী পাবি। ঠিক কৈছ বে। এটা কাম কৰিম, কাইলৈৰ পৰা ৰাতিপুৱা ৰাতিপুৱা দৌৰিবলৈ আৰম্ভ কৰি দিম। বডিটো অলপ বনাই লওঁ। কেলাই বেক টু বেক মাল খাই আছে। আমি দুটা এটা এটা পেগহে খাইছো। ট্ৰেজেডি মোৰ, ঘৈণীয়ে মোক এৰি থৈ গৈছে, অশান্তি মোৰ লাইফত, আৰু তই ফুল বটলটো জলহস্তিয়ে খোৱাটি খাই পেলালি। যা এতিয়া হাফ এটা লৈ আ। গুঞ্জনৰ মেছেজ, গাৰ্লফ্ৰেণ্ডৰ ফটো পঠাইছে কি জানি, চাওঁ ৰ মালকন ডাউনলোড নেকি। গাৰ্লফ্ৰেণ্ড মোৰ এক্স গাৰ্লফ্ৰেণ্ড,
মোর বেস্ট ফ্রেন্ডর কারেন্ট গার্লফ্রেন্ড মই একো বুঝা নাই মানে কোন কার গার্লফ্রেন্ড আপনি বুঝা নাই এই যে ইচ্ছা সে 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 বেচো কি লাইফ যি কবলৈছ ভালকে কোনা আৰু শুন আজি গধূলি মা পাপাহঁত পাবহি কাইলৈ কল্পনাহঁতৰ ঘৰলৈ মাতিছে নহয় তই 11 বজাত ৰেডি হৈ থাকিবি যোৱাটো যাম অ মানে তই যিখন ফটো পঠাইছিলি তোৰ ছোৱালীজনী তোৰ এক্স-নজন নহয় মানে তোৰ গাৰ্লফ্ৰেণ্ড তাই মানে তই পছন্দ কৰা ছোৱালীজনী মানে মাহঁত যে আহিছে চাবলৈ তাই মানে মোৰ মানে ধৰ এক্স মানে নাই নহয় মানে চিনি চিনি পাওঁ এ বঢ়িয়া দেখোন তেনেহ'লে এই ৰচন দৰকাৰ হেল্ল' অঁ কল্পু কোৱা ক'ত আছা এই মই অকণমান মা পাপাহঁত আহিব নহয় বজাৰ কেইটামান কৰিব আহিছোঁ আচ্ছা তুমি বজাৰ কৰা ময়ো মোৰ ফ্ৰেণ্ড এজনীৰ ঘৰৰ পৰা আহোঁ তাকে জনাবলৈ তোমালৈ ফোন কৰিছিলোঁ ঠিক আছে যোৱা যোৱা এই ৰবাচোন ৰবা অঁ কোৱা এই মই যে তোমাক কৈছিলোঁ মোৰ বেষ্ট ফ্ৰেণ্ড ত্ৰিদীপ তুমি বোলে তাক ভালকৈ জানিব ত্ৰিদীপ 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 মন জহনি যোৱা ল'ৰা কথাটো শুনিবলৈও সময় নাই আৰে কি কবল লৈছো শুনিটো তো না পাছত কিন্তু মোক ব্লেম কৰি লাভ নাই আৰু ই মাকি আগজনীয়ে বেলেগ ল'ৰা আৰু খেপাবলৈ নাপালে গুঞ্জনক খেপালে কি বুলি মই গুঞ্জনৰ বিয়াত ছাতি ধৰা হ'ম কোনোবা ল'ৰা বাৰু নিজৰ গাৰ্লফ্ৰেণ্ডৰ বিয়াত দাঁত বন্ধ হৈ যায় নেকি মালিক যেন পাইছো আহিল বালটো ভাড়া বিচাৰি হেল্ল' গুড ইভিনিং তুমি গুড ইভিনিং চোৱা একদম ৰাইট এড্ৰেছতে আহিছো হা বাট হঠাৎ যে মই কালি তোমাক ইনষ্টাত মেছেজ কৰিছিলোহে মই বহুত ফাষ্ট জানা আৰু ছাৰপ্ৰাইজ দিওঁ বুলি গুচি আহিলোঁ তাতে আজি বৰো হৈ আছিলোঁ ভিতৰলৈ নামাতা চৰি ভিতৰলৈ তুমি বহা চকীটো বহিব পৰা বিচনাটো বহিব পৰা বেচেলৰ ৰুম যে অলপ খেলিমেলি টাইপ আৰু বহা বিচনাতে বহা একো নাই বাট ইম্প্ৰেছিভ ভালকৈ ৰাখিছা তুমিও বহা শ্যৰ এতিয়াও সপোন সপোন লাগিছে নেকি সপোনতকৈ যদি কিবা ওপৰত আছে সেইটোৱে লাগি গৈছে কি খাবা কোৱা তোমাক হে ধেমালি কৰিছো এতিয়া মানে তুমি মোক চাহ কফি খোৱাবা ঘৰলৈ পাৰ্টি কৰিব আহিব কৈছিলা এইবোৰ বিয়েৰ ৱাইন পৰ্ক এইবোৰ আনা ৰাইট ৰাইট কিন্তু তুমি একো একো খবৰ নিদিয়াকৈ আহিলা যে অঁ ফ্ৰিজত বিয়েৰ দুটা আছে মই লৈ আহিছোঁ ৰুবা শুনা কোৱা হুম
কাপুর খোলা কাপুর সরি মোর রুমত মানে বহুত নিগনি আছে এনিওয়েজ কইছিল নহয় মই বহুত ফাস্ট বলি বিয়ার তুমি হয়তো নাজানো খালি পেটত বিয়ার না খায় হয় নেকি বেলডাল বাজিলে ঘর মালিক সাগে মই আহি আছো আকো কন্টিনিউ করিম জাস্ট ওয়েট হ্যাঁ আহি আছো হ্যাঁ ওকে আহিছো দাদা ও মা ইমান দেরি কিয় লাগিলে এক মিনিট লিপস্টিক মানে কোন আছে ভিতর কল্প কল্প শুনাচোন কল্প কল্প শুনা কোন তই হাই তাই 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 তোকে মানে চুকে কুকে কল্প কল্প মই কোন ও এইজনী তোর নতুন গার্লফ্রেন্ড তেন্তে মই কোন না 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 জাস্ট ফ্রেন্ড জাস্ট ফ্রেন্ড এইটোহে তই ক্যারেক্টারলেছ হ্যাঁ মই যাও নেকি কত যাও তই বাহ হে মাইন্ড ইয়োর ল্যাঙ্গুয়েজ ওকে ল্যাঙ্গুয়েজ হ্যাঁ এতিয়া তইতো মুখেরে নামাতিবিয়ে কি কামুক মানুহ ছোৱালীবোর রুমলে মাতি তো লিলিমাই হ্যাঁ কাকনো মাতিলো কেতিয়া লিলিমাই করো মই হয় নে আচ্ছা তোরে গালর লিপস্টিক বুড়ে কি বুঝায় কই দে আজিকালি রাতিপায় উঠি গালে মুখে লিপস্টিক লগাও বুলি ক লিসেন তোমালোকরে ফটো আর্গুমেন্ট সাবলে মই অহা নাছিলো ত্রিদীপ যাও মই ভবা নাছিলো দে এক মিনিট কাক ফটো আসলি বুলি কইছ হ্যাঁ কাক কইছ আর তই কি আহিছিলি ইয়াত হি মাতিলে বুলিয়ে কেই দিন অসিনা কি তোর হ্যাঁ সালা থার্ড ক্লাস সোয়ালি কি থার্ড ক্লাস তোর ক্লাস কি হ্যাঁ ইউ বিচ বিচ তো কাক বিচ কইছ হ্যাঁ তই বিচ ইউ বিচ মালিক বলি কাজিয়া নকরে এ কুলা ব্যাং নকরি বাইরা প্লিজ প্লিজ নকরি বা কাজিয়া প্লিজ ও সরি প্লিজ কল্প কাজিয়া নকরি বা প্লিজ লাস্টি বলে মুখ মারিছিল ওই মইনু কেতিয়া মাতিছিল তাইও গল দেখিলি মোর ডিসিশন ভুল নাছিল তোর লগত রিলেশনত থকা আর হাব এডালর লগত রিলেশনত থকাটো সেম টু সেম তুমি কি বিচারা ব্রেকআপ তো করিলাই এতিয়া কিয় আহিছা মুক লাইফত অকমান তো শান্তিত থাকিবলে দিয়া ব্রেকআপ কইছিলু মই তোর রেহরূপবুড়হে চাই আছিল শান্তি লাগে তই মোর কথা কেতিয়াবা ভাব হয় নেকি কোনজনের লগত কি চলি আছে আর কাইলেসুন হিহতর ঘর মানুষ তোমালোকর ঘরে আহিব ইয়েস তাকে তোর লগত ডিসকাস করবলে আহিছো কিন্তু ছি তোক মই টুইঙ্কল স্টার বলে ভাবিছিল কিন্তু তই সালা পর্ন স্টার হে উলালি হ্যাঁ ডিসকাশন করবলে কি তো আছে নিজে লড়া পতায় বিয়া পাতিবলে ললা আর মোক এতিয়া কি ধরবলে দিবলে আহিছা সাতি আহ আরে তোর লগত মিসআন্ডারস্ট্যান্ডিং হওয়ার পাছত মই তোক সবতে ব্লক করিলো ময়ো তো মানু মোরও তো ইমোশন আছে তো নাই তোর ওপর খং উঠি আছে হে কারবার নহয় কারবার লগত মোর তো কথা পাতিবলে মন যাবই ন সো গুঞ্জনের লগত কথা পাতি পাতি ফসি গলো আচ্ছা পাঁচ কথা তুমি কথা পাতিবলে আর বেলেগ মানুষ বিচারি নাপালা বিচারি বিচারি মোক বেস্ট ফ্রেন্ড হে পালা আর সেকেন্ড কথা তুমি যেনেকে মানুহ তোমার যেনেকে ইমোশন আছে ময়ো ডাইনোসর নহয় ময়ো মানুহ তুমি কইলে ভুল মই কইলে পাপ হ্যাঁ হব মই তো সব ঠিক করিবলৈ আহিছিলু আরে নেকালিবাসুন গুঞ্জনক আমি সঁচা কথাবিলাক কৈ দিম বুঝাম আমি
সব ঠিক হব কল্পু ডোন্ট টাচ মি বেলেগ ছোৱালীক চুই তই মোক নুচুবি তই গুঞ্জনক কি বুজাবি হা তই আৰু আমাৰ মাজত নাহিবি মই আৰু তোৰ লগত নোৱাৰা হৈছো বহুত হ'ল এতিয়া ব্ৰেক আপ হে তুমি টেষ্ট পিয়া নে কল্পনা আৰু আৰু এটা কথা আৰু গুঞ্জনে যদি আমাৰ মাজত কিবা আছিল বুলি গম পায় তোক মই মোৰ মামাৰ হতুৱাই গায়েব কৰি থৈ দিম বুজিলি তো আৰু এটা কথা তোৰ লগত মোৰ কোনো ধৰণৰ ৰিলেশ্যন নাই এতিয়াৰ পৰা তই তোৰ সেই পটেশ্বৰীকেইজনীক আনিব পাৰ শুনা তুমি মোক কি ব্ৰেকআপ দিবা মই তোমাক ব্ৰেকআপ দিছোঁ ভাল পোৱাৰ নাম লৈ ইম'চনেল গেম খেলিলা আৰু তুমি ইয়ালৈ কিয় আহিছিলা মই বুজি নাই পোৱা বুলি ভাবিছা হা যোৱা মোৰ ৰুমৰ পৰা টাইম আহিব চালা জোৰ নাইকিয়া মতা টাইম আহিব আপনা টাইম আয়েগা আপনা টাইম আয়েগা লেংটা হকে আয়া থা এতিয়াও লেংটায়